নমস্কাৰ, অসম আদিটোৰ সৈতে মই শোমা আপোনালোকক জনাইছো স্বাগতম। এতিয়া চাহক আজিৰ প্ৰথমটো বাতৰিলৈ। মোকালমুৱাত শ মহিলাৰ ৰাজপথ অৱৰোধ। সাধাৰণ ধৰ্মঘটৰ সমৰ্থত ৰাজপথলৈ ওলাই আহি ৰাজপথ অৱৰোধ হাজো দৌলাখাল গড়কাপ্তানি পথত বহি লৈ প্ৰবল প্ৰতিবাদ সাব্যস্ত কৰে। কেন্দ্ৰীয় চৰকাৰৰ জনবিৰোধী নীতি প্ৰত্যাহাৰৰ দাবীত উত্তাল প্ৰতিবাদ। মোকালমুৱাত শ শ মহিলাৰ ৰাজপথ অৱৰোধ। সাধাৰণ ধৰ্মঘটৰ সমৰ্থত ৰাজপথলৈ ওলাই আহি ৰাজপথ অৱৰোধ হাজো দৌলাখাল গড়কাপ্তানি পথত বহি লৈ প্ৰবল প্ৰতিবাদ সাব্যস্ত কৰে। কেন্দ্ৰীয় চৰকাৰৰ জনবিৰোধী নীতি প্ৰত্যাহাৰৰ দাবীত উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে। প্ৰতিবাদৰ ফলত পথছোৱাত শ শ যান বাহন অবৈধ হয়। মোকালমুৱাৰ মাজমজিয়াৰে বিশাল সমদল সাধাৰণ ধৰ্মঘটৰ সমৰ্থন জনোৱা বিভিন্ন দল সংগঠনৰ কৰ্মী ভিন্ন ফেডাৰেশ্যনৰ আহ্বানত আজি যে 28-29 মাৰ্চ দুদিনীয়া সাধাৰণ ধৰ্মঘট, এই ধৰ্মঘটৰ অৰ্থ এইটো যে দেশৰ ৰাজহ সম্পদ এইবিলাক যি বিজেপি চৰকাৰে যে পানীৰ দৰত পুঁজিপাতিৰ স্বাৰ্থত বিক্ৰী কৰিছে, ইয়াৰ বিৰুদ্ধে গোটেই ৰাজ্যৰ লগতে গোটেই দেশৰ লগতে আমি বৰক্ষেত্ৰীয় অঞ্চলত আজি ব্যাপক প্ৰভাৱৰ মাজেদি আমি এই পথ অৱৰোধ কাৰ্যসূচী গ্ৰহণ কৰিছোঁ। আজি দেশৰ ৰাজহ সম্পদ ৰক্ষাৰ স্বাৰ্থত ৰেল, বেংক, বীমা, LIC-কে ধৰি বিভিন্ন সম্পদ ৰক্ষাৰ স্বাৰ্থত আমি এই আন্দোলন আৰু অনাগত দিনত তীব্ৰত গঢ়ি তুলি ল'ম। আজি শ্ৰমিকসকলৰ যি কল্যাণৰ হকে থকা 44খন শ্ৰমিকাই তেওঁলোকে সংগঠন কৰি আজি 4টা কদত কৰিব খুজিছে, আজি কামৰ সময় 12 ঘণ্টা কৰিব খুজিছে। আমি এনেকুৱা বিজেপি চৰকাৰক ধিক্কাৰ জনাইছোঁ আৰু অনাগত দিনত এই আন্দোলন আৰু তীব্ৰ ৰূপত গঢ়াৰ আমি পৰিকল্পনা কৰিছোঁ। মোকালমুৱাৰ পৰা সুৰজিৎ পাঠকৰ ৰিপৰ্ট, অসম আদিত্য। এতিয়া আহিছোঁ দ্বিতীয় বাতৰিলৈ। শিৱসাগৰৰ পেটুবাৰী কুৱামৰা সন্দিকৈ গাঁৱৰ সুজিত বৰুৱাৰ বিভিন্ন বিষয়ক লৈ চিত্ৰ অংকন কৰাৰ সমান্তৰালকৈ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ অপূৰ্ব সৃষ্টি মুখাশিল্পৰ জৰিয়তে ভগৱান বিষ্ণুৰ বিভিন্ন অৱতাৰ, দেৱ দেৱী, অসুৰ আদি নিৰ্মাণ কৰি ৰাজ্যৰ লগতে দেশৰ বিভিন্ন প্ৰান্তত প্ৰদৰ্শন কৰি কঢ়িয়াই আনিছে সুনাম। চিত্ৰ ভাস্কৰ্যৰ লগতে গুৰুজনাৰ অপূৰ্ব সৃষ্টি মুখাশিল্পৰ ক্ষেত্ৰখনতো উজ্বলি উঠিছে শিৱসাগৰৰ এগৰাকী শিল্পী। চিত্ৰ ভাস্কৰ্য শিল্পৰ লগতে গুৰুজনাৰ অপূৰ্ব সৃষ্টি মুখাশিল্পৰে ৰাজ্যৰ লগতে ৰাষ্ট্ৰীয় পৰ্যায়তো উজ্বলি উঠিছে শিৱসাগৰৰ এগৰাকী শিল্পী সুজিত বৰুৱা। শিৱসাগৰৰ বেতবাৰী কুৱামৰা সন্দিকৈ গাঁৱৰ সুজিত বৰুৱাই বিভিন্ন বিষয়ক লৈ চিত্ৰ অংকন কৰাৰ সমান্তৰালকৈ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ অপূৰ্ব সৃষ্টি মুখাশিল্পৰ জৰিয়তে ভগৱান বিষ্ণুৰ বিভিন্ন অৱতাৰ, দেৱ দেৱী, অসুৰ আদি নিৰ্মাণ কৰি ৰাজ্যৰ লগতে দেশৰ বিভিন্ন প্ৰান্তত প্ৰদৰ্শন কৰি কঢ়িয়াই আনিছে সুনাম। জ্ঞানপীঠ বঁটা বিজয়ী বিশিষ্ট লেখিকা মামণি ৰয়ছম গোস্বামীৰ সান্নিধ্য লাভ কৰাৰ পিছতে নিজা বাসগৃহত বৰ্ণকুটিৰ নামেৰে এক আৰ্ট ভিলেজ গঢ়ি তুলি চিত্ৰাংকনৰ সমান্তৰালকৈ মুখাশিল্পৰ সৃষ্টিৰে উজ্বলি উঠা সুজিত বৰুৱাই দেশৰ বিভিন্ন প্ৰান্তত তেওঁৰ কৰ্মৰাজি প্ৰদৰ্শন কৰি প্ৰশংসিত হোৱাৰ লগতে ৰাজ্যিক আৰু ৰাষ্ট্ৰীয় পৰ্যায়ৰ বহুকেইটা সন্মান লাভ কৰি গৌৰৱ কঢ়িয়াই আনিছে শিৱসাগৰলৈ। ইয়াৰ উপৰি বহুসংখ্যক কণ কণ ছাত্ৰ ছাত্ৰীৰ লগতে স্থানীয় বহু লোকক চিত্ৰকলা আৰু মুখাশিল্পৰ প্ৰশিক্ষণ দি তেওঁলোককো উপাৰ্জনৰ পথ প্ৰদৰ্শন কৰি মানৱতাৰ পৰিচয় দিছে শিল্পী সুজিত বৰুৱাই। কুৱামৰা সত্ৰৰ এটা সাংস্কৃতিক পৰিৱেশত ডাঙৰ দীঘল হোৱাৰ সেইটোহে বোধ কৰোঁ যে চিত্ৰৰ ভাস্কৰ্যৰ বা এতিয়া মুখাৰ প্ৰতি এটা সৰুৰ পৰাই কৰিছোঁ, কিন্তু এতিয়াও এতিয়ালৈকে মানে এটা প্ৰচাৰ প্ৰসাৰ কৰিবৰ কাৰণে মুখাশিল্পক জড়িত হেৰি হৈ আছোঁ এতিয়ালৈকে। হয়, ক'ত ক'ত আপুনি প্ৰদৰ্শন কৰিছে? চিত্ৰ প্ৰদৰ্শনী মোৰ 2008 চনৰ পৰা আজিলৈকে হৈ আছে, চিত্ৰ প্ৰদৰ্শনীৰ লগতে মুখাশিল্প। চিত্ৰ প্ৰদৰ্শনী মোৰ দিল্লী, বম্বে, গোৱাত ললিতকলা একাডেমীৰ মই আমন্ত্ৰণক্ৰমে কৈছোঁ আৰু সংগীত নাটক একাডেমী সত্ৰীয়া কেন্দ্ৰৰ ফালৰ পৰাও মই বিভিন্ন সময়ত মুখাশিল্প প্ৰদৰ্শন কৰিবৰ কাৰণে গৈছোঁ। এই স্থানডোখৰ আমাৰ বৰ্ণকুটিৰ এতিয়া বৰ্তমান আৰ্টিষ্ট ভিলেজ হৈছে। আৰ্টিষ্ট ভিলেজ হোৱা 2017 চনত আমি আৰ্টিষ্ট ভিলেজ কৰিছোঁ। বৰ্ণকুটি আৰ্টিষ্ট ভিলেজত আমেৰিকাৰ পৰা দিলীপ কুমাৰ দত্ত আহি এই স্থানডোখৰ কৰিছে। তাৰ প্ৰথমতে ডক্টৰ মামণি ৰয়ছম গোস্বামীয়ে বাইদেউৰ অহাৰ দিনটোৰ পৰা আমি বৰ্ণকুটিৰ নামাকৰণ হিচাপে কৰিব খুজিছোঁ। এতিয়া লাহে লাহে বৰ্ণকুটিৰ এটা শিল্প আমি ইয়াতে বিভিন্নজনক জড়িত কৰি এটা অনুষ্ঠানলৈ ৰূপান্তৰিত কৰাৰ কাৰণে যত্ন কৰিছোঁ। শিৱসাগৰৰ পৰা সৈয়দ মুস্তাকুৰ ৰহমানৰ ৰিপৰ্ট, অসম আদিত্য। এতিয়া আহিছোঁ তৃতীয় বাতৰিলৈ। নাৰায়ণপুৰৰ চেঞ্চুৱাত 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত যোৱা নিশা সংঘটিত হৈছে এক ভয়ংকৰ পথ দুৰ্ঘটনা। দুৰ্ঘটনাত থিতাতে নিহত হৈছে অনন্ত দলে আৰু প্ৰফুল্ল পেগু নামৰ দুজন যুৱক।
নারায়ণপুরত ভয়ঙ্কর পথ দুর্ঘটনা, দুজন যুবকর থিতাতে মৃত্যু। নারায়ণপুরের খেনসুয়াত 15 নম্বর রাষ্ট্রীয় ঘাইপথত সোমবারে নিশা সংঘটিত হয়েছে এক ভয়ঙ্কর পথ দুর্ঘটনা। দুর্ঘটনার থিতাতে নিহত হয়েছে অনন্ত দলে আর প্রফুল্ল পেগু নামের দুজন যুবক। জানিব পৰা মতে AS07S0902 নম্বৰৰ মটৰ চাইকেলেৰে আহি থকা দুজন যুৱকে পথৰ দাঁতিত ৰাখি থোৱা AS02E5989 নম্বৰৰ এখন ট্ৰেইলাৰত খুন্দা মৰাৰ ফলত সংঘটিত হৈছে দুৰ্ঘটনাটো। দুৰ্ঘটনাত এজন যুৱক থিতাতে নিহত হোৱাৰ বিপৰীতে গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হোৱা আনজনক চিকিৎসালয়লৈ প্ৰেৰণ কৰা হয় যদিও পাছতে মৃত্যু হয়। যুৱক দুজন নাৰায়ণপুৰ গোহাঁই পুখুৰীৰ অনন্ত দলে আৰু প্ৰফুল্ল পেগু বুলি নাৰায়ণপুৰ আৰক্ষীয়ে ইতিমধ্যে চিনাক্ত কৰিছে। নাৰায়ণপুৰৰ পৰা জয়ন্ত কুমাৰ হাজৰিকা, ৰিপৰ্ট অসমৰিত। এতিয়া আহিছো পৰৱৰ্তী বাতৰিলৈ। ৰাজ্যত অস্বাভাৱিকভাৱে অত্যাৱশ্যকীয় খাদ্য সামগ্ৰীৰ মূল্য বৃদ্ধিৰ বিৰুদ্ধে আজি চিলাপথাৰ আঞ্চলিক ছাত্ৰ সন্থাই নগৰৰ মাজমজিয়াৰে বিভিন্ন শ্লোগানেৰে এক প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে। চিলাপথাৰ শ্বহীদ ভৱনৰ পৰা এক প্ৰতিবাদী সমদল বাহিৰ কৰি যুগন মন্ত্ৰী ৰণজিৎ দাসৰ পুত্তলিকা দাহ কৰি শতাধিক আশু কৰ্মীয়ে ৰূপায়ণ কৰে বিক্ষোভ কাৰ্যসূচী। ৰাজ্যত অস্বাভাৱিকভাৱে অত্যাৱশ্যকীয় খাদ্য সামগ্ৰীৰ মূল্য বৃদ্ধিৰ বিৰুদ্ধে আজি চিলাপথাৰ আঞ্চলিক ছাত্ৰ সন্থাই নগৰৰ মাজমজিয়াৰ বিভিন্ন শ্লোগানেৰে এক প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে। চিলাপথাৰ শ্বহীদ ভৱনৰ পৰা এক প্ৰতিবাদী সমদল বাহিৰ কৰি যোগান মন্ত্ৰী ৰঞ্জিত দাসৰ পুত্তলিকা দাহ কৰি শতাধিক আশু কৰ্মীয়ে ৰূপায়ণ কৰে এই বিক্ষোভ কাৰ্যসূচী। প্ৰতিবাদীসকলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা হাই হাই, যোগান মন্ত্ৰী ৰঞ্জিত দাস লেই লেই চেই চেই, কেন্দ্ৰীয় পেট্ৰলিয়াম মন্ত্ৰী হুচিয়াৰ আছো জিন্দাবাদ, পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধি ৰোধ কৰক, গেছৰ মূল্য বৃদ্ধি ৰোধ কৰক আদি বিভিন্ন শ্লোগানেৰে উত্তাল কৰি তোলে পৰিৱেশ। প্ৰতিবাদস্থলীত মূল্য বৃদ্ধি ৰোধ কৰাত ব্যৰ্থ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু যোগান মন্ত্ৰী ৰঞ্জিত দাসক ক্ৰোধেৰে সমালোচনা কৰে চিলাপথাৰ আঞ্চলিক আছুৰ কৰ্মকৰ্তাসকলে। চিলাপথাৰ আঞ্চলিক ছাত্ৰসন্থাই প্ৰতিবাদী কাৰ্যসূচী আজি হাতত তুলি লৈছিলোঁ যে আমি প্ৰত্যেক দিনাই দেখিবলৈ এটা কথাই আমি দেখিবলৈ পাইছোঁ যে প্ৰত্যেক দিনাই পেট্ৰল জাতীয় দ্ৰব্য সামগ্ৰীৰ মূল্য বৃদ্ধি, লগতে যে যেতিয়াই পাৰিছে তেতিয়াই ৰন্ধন গেছৰ যিটো মূল্য বৃদ্ধি চৰকাৰখনে কৰি আছে কি, চৰকাৰখনৰ এটা যে যোগান বিভাগ আছে সেই যোগান বিভাগে কৰি আছে কি। আজিৰ এই প্ৰতিবাদ কাৰ্যসূচীৰ মাজতেই সাংবাদিকে সোধা এক প্ৰশ্নৰ উত্তৰত অৰুণাচলত চিত্ৰ আঁকিবলৈ গৈ গ্ৰেপ্তাৰ হোৱা চিত্ৰশিল্পী নীলিম মহন্তক বিনা স্বত্বে মুক্তি দিবলৈ দাবী জনায় আছুৰ কৰ্মীসকলে। ছাত্ৰসন্থাৰ ফালৰ পৰা প্ৰতিক্ৰিয়া আহিছে, কাৰণ এজন চিত্ৰশিল্পী চিত্ৰশিল্পীজনৰ স্বাধীনতা থাকিব লাগে সদায়। ছাত্ৰসন্থাই আমি কৈছোঁ গতিকে বিনা স্বত্বে চিত্ৰশিল্পীজনক মুক্তি দিব লাগে, কাৰণ চিত্ৰ আঁকি প্ৰতিষ্ঠা কৰাটো চিত্ৰ অঁকাটো তেওঁৰ স্বাধীনতা আৰু ভাৰতবৰ্ষৰ গণতন্ত্ৰই স্বাধীনতা দিছে। চিলাপথাৰৰ পৰা বিকাশ শইকীয়া, ৰিপৰ্ট অসমদিত। কিকবক্সিং ফেডাৰেশ্যন অৱ ইণ্ডিয়াৰ উদ্যোগত হিমাচল প্ৰদেশ কিকবক্সিং সন্থাৰ সহযোগত হিমাচল প্ৰদেশত যোৱা 25 মাৰ্চৰ পৰা অনুষ্ঠিত হোৱা অমৰ শ্বহীদ জেনেৰেল বিপিন ৰাৱট বৰণী ছাব জুনিয়ৰ ৰাষ্ট্ৰীয় কিকবক্সিং প্ৰতিযোগিতাত লখিমপুৰৰ অৱনীশ বৰুৱাই সোণৰ পদক অৰ্জন কৰিবলৈ সক্ষম হয়। ৰাষ্ট্ৰীয় কিকবক্সিং প্ৰতিযোগিতাত সোণৰ পদক লাভ কৰি অসম তথা লখিমপুৰলৈ গৌৰৱ কঢ়িয়াই আনিবলৈ সক্ষম হয় অৱনীশ বৰুৱাই। কিকবক্সিং ফেডাৰেশ্যন অৱ ইণ্ডিয়াৰ উদ্যোগত হিমাচল প্ৰদেশ কিকবক্সিং সন্থাৰ সহযোগত হিমাচল প্ৰদেশত বিগত 25 মাৰ্চৰ পৰা অনুষ্ঠিত হোৱা অমৰ শ্বহীদ জেনেৰেল বিপিন ৰাৱট সোঁৱৰণী ছাব জুনিয়ৰ ৰাষ্ট্ৰীয় কিকবক্সিং প্ৰতিযোগিতাত লখিমপুৰৰ অৱনীশ বৰুৱাই সোণৰ পদক অৰ্জন কৰিবলৈ সক্ষম হয়। দেওবাৰে চূড়ান্ত খেলখনৰ অৱনীশৰ প্ৰতিদ্বন্দ্বী আছিল অন্ধ্ৰপ্ৰদেশৰ এজন খেলুৱৈ। অসম কিকবক্সিং ফেডাৰেশ্যন মুখ্য প্ৰশিক্ষক আহমেদ আশ্ৰফৰ নেতৃত্বত হিমাচললৈ যোৱা দলটিত অসম দলৰ প্ৰশিক্ষক হিচাপে আছে বৃতিৰাজ বিশ্বকৰ্মা, ৰেফাৰী জৰ্জ হিচাপে আছে হামিদ আশ্ৰফ আৰু হৰিপ্ৰসন্ন বৰুৱা। লখিমপুৰৰ পৰা ৰাহানুদ্দিন আহমেদৰ ৰিপৰ্ট অসমানিত। এতিয়া আহিছো শেষৰ বাতৰিলৈ। বিহুলৈ মাজত মাথো কেইটামান দিন বাকী। এনে সময়তে লখিমপুৰৰ এগৰাকী 70 ঊৰ্ধৰ আইতাই তাঁতশালত বৈ ওলাইছে বহু হেৰাই যাবলৈ খোজা বিহু গীতৰ কলি। পূৰ্বে তাঁতশালত ৰাষ্ট্ৰীয় সংগীত, অসম সংগীত আদি বৈ উলিয়াই চমক সৃষ্টি কৰিছিল লখিমপুৰৰ নকাৰী বীণা গগৈ নামৰ এই আইতাগৰাকীয়ে। বিহুলৈ মাজত মাথো কেইটামান দিন বাকী, এনে সময়তে লখিমপুৰৰ এগৰাকী 70 ঊৰ্ধৰ আইতাই তাঁতশালত বৈ উলিয়াইছে হেৰাই যাবলৈ খোজা এটি বিহু গীতৰ কলি। পূবে তাঁতশালত ৰাষ্ট্ৰীয় সংগীত, অসম সংগীত আদি বৈ উলিয়াই চমক সৃষ্টি কৰিছিল লখিমপুৰৰ নকাৰী বীণা গগৈ নামৰ এই আইতাগৰাকীয়ে। অসমৰ জীয়াৰী বোৱাৰীয়ে তাঁতশালত সপোন ৰচে সঁচা,
আইতাই এইবাৰ তাঁতশালত বিহুনাম আৰু ঘোষা লিখি উলিয়ালে মাত্ৰ 14 দিনতে। জীৱনৰ বিয়লি বেলাত নিজৰ সৃষ্টিৰাজিৰে অনুপ্ৰেৰণা যোগাইছে আন বহু শিপিনীক। কাপোৰখন ব'বৰ কাৰণে ধৰক মোৰ ঘৰৰ বোৱাৰী মানুহজন, নাতি আৰু ওচৰৰ দুগৰাকীমান আহে, তেওঁবিলাকৰ লগতে আলাপ আলোচনা কৰি মেলি আৰু বোৱাৰীয়েও ওচৰতে বহি থাকে, নাতিও ওচৰত বহি থাকে, তেনেকৈ তেওঁবিলাকৰ সহানুভূতিতে ধৰক হেৰি হৈছে আৰু। এইটো মোৰ পৰিকল্পনা হিচাপে এই লকডাউনৰ ভিতৰতে মই এইভাগ ভাবিছোঁ। লকডাউনত যেতিয়া ঘৰত অকলে অকলে মই বহি থাকোঁ তেতিয়া মোৰ মনটোত অনেক খেলায় যে কি কৰোঁ কি নকৰোঁ। তাৰপাছতে ল'ৰাক মই চুটি আহোঁতে শালখন পাতি দিবলৈ ক'লোঁ, তেওঁ পাতি দিলে আৰু সেই অনুপাতে লগালোঁ প্ৰথম ৰাষ্ট্ৰীয় সংগীত, জাতীয় সংগীত আৰু কৰতল কমল শংকৰদেৱৰ বিৰচিত সেইভাগ মেডিয়াত ওলোৱাৰ পাছতে মই আকৌ উৎসাহ পালোঁ। এতিয়া বিহু লিখিলোঁ আৰু ঘোষাভাগো লিখি সেই বৰ্তমান উলিয়াইছোঁ। লখিমপুৰৰ পৰা ৰাহানুদ্দিন আহমেদৰ ৰিপৰ্ট, অসম আদিত্য। আজিৰ অসমীয়া বাতৰি ইমানতে, পৰৱৰ্তী বা বাতৰিৰ বাবে চাই থাকক অসম আদিত্য। নমস্কাৰ।